Good afternoon, সকলোকে আপোনালোক সকলোকে স্বাগতম জনাইছো Scordemy আন এটা লাইভ ভিডিঅ'লে য'ত আমি CTET আৰু social science portion খিনি গোটেইখিনি starting-ৰ পৰা end-লৈ cover কৰি আছো বৰ্তমান হয়নে সো ইউটিউবত মই ভালেখিনি লাইভ ক্লাছেছত PYQs প্ৰেক্টিছ কৰিলো কেইটামান লগতে recorded videos আপোনালোকে পাইছে যোনখিনি প্ৰিমিয়াৰ কৰা হৈছিলে নহয় জানো সো মাপটো ভালদৰে শুনি আছে নে আপোনালোকে জনাই দিব ঠিক আছে লগতে আপোনালোকে যদি ক্লাছটো জয়েন কৰিছে তেনেহলে আপোনালোকে এটা হাই হেল্ল গুড আফটাৰনুন এনিথিং গুড ৱৰ্ড হয়নে বছৰটো শেষ হ'বলৈ আহিছে আৰু মই বিচাৰিছো যে মই ষ্টুডেণ্ট কমিউনিটি ঠিক আছে এছপাইৰেণ্ট কমিউনিটিৰ লগতো ভালদৰে যাতে কানেক্ট কৰিবলৈ পাৰোঁ ঠিক আছে কাৰণ আমি সকলোৱে আপোনালোকে ময়েই হওক বা আৰু যিমান আমাৰ ওচৰে পাজৰে ব্যক্তি আছে সকলোৰে লাইফত কোনবা নহয় কোনবা সময়ত সকলো এক্সপেৰিয়েন্স আছিলে বা হয়তো বৰ্তমানো হয়নে তো সেইবাবে মই বিচাৰো যে আপোনালোকৰ লগত ভালদৰে কানেক্ট কৰিব পাৰো লগতে আপোনালোকৰ কি ডাউট থাকে কেনেকুৱা থাকে সেইখিনি যাতে ময়ো আপোনালোকৰ লগতে একেলগে এড্ৰেছ কৰিব পাৰো হয়নে সো ভেৰি গুড আফটাৰনুন তোমালোকক আকৌ পুনৰবাৰ স্বাগতম জনাইছো স্কৰ্ডেনীলৈ আৰু আশা কৰিছো তোমালোকে ভালে আছা আৰু আজি ক্লাছটো আৰম্ভ হোৱাৰ আগতে মই আপোনালোকৰ পৰা জানিব বিচাৰিছো যে বছৰটোত আপোনালোকৰ এটা ভাল এক্সপেৰিয়েন্স গোটেই বছৰটোত কিবা এটা ভাল এক্সপেৰিয়েন্স আপোনালোকে যাতে আজি শ্বেয়াৰ কৰে মেমৰাইজ কৰে ঠিক আছে মানে মেক্সমাৰাইজিং কিছুমান মেমৰিজ আমাৰ থাকি যায় হয়নে তো সেইবোৰ আমি ৰিমিনিছ কৰিবলৈ চেষ্টা কৰোঁ ক্লাছটো আৰম্ভ হোৱাৰ আগতে 5 মিনিটছ আপোনালোক যোনখিনি ক্লাছত আছে কিবা এটা ভাল এক্সপেৰিয়েন্স ক্লাছেছ ফ্ৰম দ্য ক্লাছেছেই হওক বা আপোনালোকৰ পাৰ্চনেল লাইফৰ পৰাই হওক শ্বেয়াৰ কৰিব পাৰে ঠিক আছে সো অন আ ভেৰি লাইট নোট আজি আমি ষ্টাৰ্ট কৰিম ক্লাছটো ঠিক আছে সো ডিয়াৰ এছপাইৰেণ্টছ কুইকলি কিবা এটা কমেণ্ট কৰি দিয়ক কেনেকুৱা ধৰণৰ কি কথা আপোনালোকে মোক জনাব বিচাৰিছে বা আপোনালোকৰ কথা কি মই জানিবলৈ পাই সুখী হ'ম এনেকুৱা কিবা এটা কথা আপোনালোকে কুইকলি লিখি দিয়ক ঠিক আছে হেল্ল' শুনিছে আপোনালোকে
Hello, hello. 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 Am I audible? শুনিছে আপোনালোকে মাতটো? Okay. Hello. অলপমান প্ৰবলেম হৈছিলে টেকনিক্যাল প্ৰবলেম হেতু কাৰণে অলপ টাইম ললো ঠিক আছে সো কন্টিনিউ কৰো আমি যত এৰিছিলো সো মই আপোনালোকৰ ভাল এক্সপেৰিয়েন্সেস কিছুমান হুদি আছিল হয়নে সো কিবা যদি এনেকুৱা ভাল এক্সপেৰিয়েন্স এই বছৰটো জিটোৱে আপোনাক শেপ কৰিছে থ্ৰু দ্য ইয়াৰ ঠিক আছে এনেকুৱা ভাল এক্সপেৰিয়েন্স যদি আপোনালোকে শেয়াৰ কৰিব বিচাৰিছে তেনেহলে আই উড ৰিয়েলি লাভ টু নো হয়নে সো আমি এতিয়া ইয়াতে গাইড আৰু aspirant হিচাপে এটা কানেকশন শেয়াৰ কৰো সো আপোনালোকৰ কেনেকুৱা ধৰণৰ ভাল এক্সপেৰিয়েন্সেস that shaped you through 2025 সো হেনেকুৱা ধৰণৰ কিবা এক্সপেৰিয়েন্স মইও জানিবলৈ বিচাৰিম সো আপোনালোকে কমেন্ট সেকশনত আজি লিখিব নিশ্চয় ঠিক আছে সো আমি ক্লাস 2 ৰ শেষত হেনেকুৱা ধৰণৰ এক্সপেৰিয়েন্সেস কমেন্টস আমি হেবোৰ কি ৰিভিউ কৰিম ঠিক আছে ৰিভিউ নহয় we will মানে ডিসকাস কৰিম আৰু ঠিক আছে সো বেলেগৰ হুখটো হুকি হ'ব লাগে বুলি কয় যায় সো নিশ্চয় সেই ৰূপতে আমি অকমান আপোনালোকৰ এক্সপেৰিয়েন্সেস জানিব বিচাৰিম ঠিক আছে সো তেতিয়ালৈ ক্লাসটো আৰম্ভ কৰো কিন্তু আপোনালোকে এক্সপেৰিয়েন্সেস নিশ্চয় ৰূপে লিখিব ঠিক আছে ওকে সো এতিয়া অডিবল ন মই প্ৰবলেমটো হোৱা নাই একো ঠিক আছে ওকে ওকে থ্যাংক ইউ ওকে ওকে ঠিক আছে Okay. So, আজি আমি judiciary পঢ়িম ঠিক আছে মই judiciary এটা অকমান সাবজেক্টিভ ভিডিও কিহৰ কাৰণে বনাইছো আজি কাৰণ judiciary বহুতখিনি প্ৰশ্ন আমি টাইম টু টাইম দেখি আহিছো হয় নাই judiciary মাল্টিপল কোৱেশ্চনস ওকে এটা দুটা প্ৰশ্ন নহয় judiciary মাল্টিপল কোৱেশ্চনস আমি টাইম টু টাইম দেখি আহিছো ঠিক আছে the questions related to the appellate jurisdiction whole লগতে আমাৰ যোনটো কি বুলি কয় সুপ্ৰিম কোৰ্টৰ যিমানখিনি functions আছে বা ঠিক আছে বা কোনে কাক সুপাৰসিড কৰে হে সকলোখিনি বস্তু টাইম টু টাইম জুডিশিয়াৰী প্ৰশ্নৰ আন্ডাৰতে আমি CTET ৰ সোশ্যাল সায়েন্স পোৰশনত আমি ইউজুয়ালি দেখিবলৈ পাও হয়নে ঠিক আছে ওকে সো আজি আমি জুডিশিয়াৰীৰ কথা পাতিম ঠিক আছে যেটো আমাৰ বিচাৰ বিভাগ ঠিক আছে সো ওয়ান অফ দা অর্গানস হয়নে নহয় ওয়ান অফ দা অর্গানস অফ দা গভর্নমেন্ট জুডিশিয়াৰী বাকি কিটা অর্গানস কি হয় দোজ অর্গানস আর লেজিসলেটিভ আৰু এক্সিকিউটিভ হয়নে সো আমি জুডিশিয়াৰীৰ কথা ভেৰি ব্ৰিফলি ডিসকাস কৰিম একো ইমান ডিটেইলত আমাক জানিবলৈ নেসেসিটি নাই ঠিক আছে সো উই উইল লার্ন ভেৰি ব্রিফলি ঠিক আছে কেনেকুৱা ধৰণৰ কি কথা ওকে সো প্ৰথম কথা চাব আপোনালোকে যে জুডিশিয়াৰী বুলি যেতিয়া কৈছো ঠিক আছে এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ দৰে ঠিক আছে আমি জানো যে এক্সিকিউটিভ আৰু লেজিসলেচাৰ যোন দুটা বডি হয় ঠিক আছে এক্সিকিউটিভ আৰু কি লেজিসলেচাৰ ঠিক আছে এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ এটা চেকস এণ্ড বেলেন্সেছৰ সিস্টেম চলে ঠিক আছে কি সিস্টেম বুলি কয় আ সিস্টেম অফ চেকস এণ্ড বেলেন্সেছ বুলি কয় ঠিক আছে আ সিস্টেম অফ হোৱাট চেকস আৰু বেলেন্সেছ বুলি কয় ঠিক আছে checks and balances or eta system chole so checks and balances or system ot ki hoy checks and balances or system ot eya hoy je executive is মানে accountable to the legislature আৰু legislature এও কি কৰে executive ৰ ওপৰত মনিটৰ কৰি থাকে so it is a system of checks and balances check কৰি থাকে ইটো হিটোৰ ওপৰত ঠিক আছে কিন্তু এই দুটা two organs of the government হয় the third organ when we speak about that is the judiciary okay when we speak about judiciary কিন্তু এটা independent organ হয় ঠিক আছে independent organ হয় মানে কি হয় বাকি দুটা organ the executive or the legislature কি কৰে judiciary যিবোৰ functioning আছে তাতে কি নকৰে তাতে ইন্টারফেয়ার নকৰে ওকে সো that is the interference নিদিয়ে ওকে সো এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ মাজত আমি কি গম পালো ইন্টারফেরেন্স না থাকে ঠিক আছে the checks and জুডিশিয়াৰীৰ ফাংশনিংত এক্সিকিউটিভ এণ্ড লেজিসলেচাৰে কি নকৰে কোনো ধৰণৰ
ইন্টাৰফেৰেন্স নিদিয়ে বুলি আমি গম পালো ঠিক আছে সো ইন্ডিয়ান জুডিশিয়াৰী ইজ ইন্ডিপেন্ডেন্ট প্ৰথম কথা হল তাৰ লগতে জুডিশিয়াৰীজ ডিসিজন ইজ ৰেসপেক্টেড এণ্ড নট ইন্টাৰফেয়াৰ্ড বাই দ্য other organs ঠিক আছে সো জুডিশিয়াৰীয়ে বাকি organs বোৰৰ ফাংশনিং বোৰো কি মনিটৰ কৰিব পাৰে ঠিক আছে বাট জুডিশিয়াৰীয়ে যেনেকুৱা ধৰণৰ ডিসিজন দিব হেবোৰত ৰেসপেক্ট শো কৰিব লাগিব এণ্ড তাতে কি বুলি কয় ইন্টাৰফেৰেন্স যাতে নকৰে ঠিক আছে হেবোৰ আমাৰ ইন্ডিয়ান জুডিশিয়াৰী সিস্টেমৰ আন্ডাৰত ইন্ডিয়ান জুডিশিয়াল সিস্টেমৰ আন্ডাৰত আমি দেখিবলে পাও ঠিক আছে ক্লিয়াৰ হৈছে ওকে সো তাৰ পিছত তোমালোকে চাবা যে জাজেস বোৰ তেখেত সকলে মেইন কথা কি বুলি কৈছে everyone is equal before the law ঠিক আছে everyone is equal before the law be it a minister or someone from some কি বুলি কয় someone who is a layman okay so সকলোৰ বাবে কি হয় ন্যায় একে হ'ব ঠিক আছে so judges বোৰে without fear or favor ঠিক আছে without fear or favor কি কৰে ফাংশন কৰে ঠিক আছে CTET এটা প্ৰশ্ন আহিছিলে মই ইয়াৰ PYQ সেশনছ বোৰত মই এই প্ৰশ্নটো লিখিছিলো যে প্ৰশ্নটো আছিলে যে a minister calls telling নহয় এটা জুডিশিয়াৰী ৰিলেটেড প্ৰশ্ন নাছিলে বাট মিনিষ্টাৰ এজনে ফেভাৰ বিচাৰি পেলাই এনেকুৱা আপাৰ পজিশনৰ কি বুলি কয় অফিচিয়েল এজনক ফোন কৰি কৈছিলে যে পুলিশ ষ্টেচনত FIR টো কি নকৰিব ৰেজিষ্টাৰ নকৰিব বিকজ হি ইজ মাই সন অৰ সামওয়ান সো হি সিস্টেম বাজ আ সিস্টেম অফ ফেভাৰ হয়নে সো হি ফেভাৰৰ নিচিনা বস্তু আমি জুডিশিয়াৰীৰ ক্ষেত্ৰত দেখিবলৈ নাপাও ঠিক আছে সো ইট ৰিফ্লেক্টস দ্য কি বুলি কয় ইন্ডিপেন্ডেন্স অফ জুডিশিয়াৰী ঠিক আছে ইট ডাজ নট মিন দ্যাট জুডিশিয়াৰী ফাংশনস আৰ্বিট্ৰেৰিলি ওকে এণ্ড উইদাউট এনি একাউণ্টেবিলিটি এনেকুৱা নহয় যে যি মন যায় জুডিশিয়াৰীয়ে হেয়াই ডিসিজন ল'ব ইভেন দ্যাট ইজ নট ট্ৰু আৰু তাৰ একাউণ্টেবিলিটি নাই ঠিক আছে যে জুডিশিয়াৰী ইজ নট আনসাৰেবল টু এনিওয়ান এনেকুৱাও নহয় কথাটো ঠিক আছে সো যি মন যায় হেনেকে কৰিব নোৱাৰে জুডিশিয়াৰীয়ে ঠিক আছে তাৰ লগতে জুডিশিয়াৰীৰ ফাংশনিংস বোৰ আপোনালোকে কি দেখিব যে জুডিশিয়াৰীয়ে যেনেকে ফাংশন কৰিব ইট উইল বি simultaneously okay in line with the constitution ঠিক আছে কনস্টিটিউশনে যেনেকে জি ধৰি দিছে ফৰ জুডিশিয়াৰী হে ঠিক একে বস্তুখিনিয়ে জুডিশিয়াৰীয়ে কি কৰিব ফাংশন কৰিব হয়নে নাই ওকে সো হেল্ল গুড আফটাৰনুন কৃষ্ণা ৰজিনা আৰু মুজাকিৰ ওকে গুড আফটাৰনুন সো আপোনালোকে চাব ক্লাছটো লাষ্টলৈ ঠিক আছে ওকে ওকে ঠিক আছে নেক্সট স্লাইডত আমাৰ ষ্ট্ৰাকচাৰটো দিয়া হৈছে জুডিশিয়াৰী ঠিক আছে কোনটোৰ পিছত কি আহে হে গুটেইখিনি কথা আমি ষ্ট্ৰাকচাৰত দেখিবলৈ পাম ঠিক আছে সো এই পিকচাৰখন আপোনালোকে ভালকে চাই লওক ঠিক আছে দিস ইজ ফ্ৰম দ্য NCERT সো ইয়াতে একদম প্ৰথম ঠিক আছে দ্য এপেক্স কোৰ্ট মানে যাৰ আন্ডাৰত গুটেইখিনি আদাৰ কোৰ্টছ আহে ইজ দ্য হাই কোৰ্ট ইজ দ্য সুপ্ৰিম কোৰ্ট ঠিক আছে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয় একদম টপ পজিশনত ইট ইজ অলসো নন এজ দ্য এপেক্স কোৰ্ট ঠিক আছে এপেক্স পজিশনত আছে মানে টপমোস্ট পজিশনত আছে হেকাৰণে আমি তাক এপেক্স কোৰ্ট বুলিও কও ঠিক আছে সো সুপ্ৰিম কোৰ্ট এপেক্স কোৰ্ট হয় ঠিক আছে সুপ্ৰিম কোৰ্টৰ তলত আমাৰ হাই কোৰ্ট আহিব ঠিক আছে প্ৰথম দেখিলো আমি সুপ্ৰিম কোৰ্ট তাৰ পিছত কি আহে হাই কোৰ্ট ওকে হাই কোৰ্টৰ আন্ডাৰত अगेन ডিস্ট্ৰিক্ট কোৰ্ট আহিব আৰু ডিস্ট্ৰিক্ট কোৰ্টৰ আন্ডাৰত আদাৰ সাবঅৰ্ডিনেট কোৰ্টছবোৰ আহে ঠিক আছে ক্লিয়াৰ হৈছে সো দিস স্ট্ৰাকচাৰ মুভস ফ্ৰম bottom up okay এই স্ট্ৰাকচাৰটো আমি bottom up স্ট্ৰাকচাৰ বুলি কও bottom up স্ট্ৰাকচাৰ কিহৰ কাৰণে কাৰণ তলৰ পৰা ওপৰলৈ গৈছে আৰু তলত থকা গুটেইখিনি কি সাবঅৰ্ডিনেট কোৰ্টছ হয় ঠিক আছে সুপ্ৰিম কোৰ্টৰ সাবঅৰ্ডিনেট কোৰ্টছ হয় বাকি কেইখন ঠিক আছে একদম প্ৰথম আমি যদি চাও সাবঅৰ্ডিনেট কোৰ্টছৰ কথা সাবঅৰ্ডিনেট কোৰ্টছত আমি কিছুমান ক্যাজুয়াল কেसेस ঠিক আছে নন ক্ৰিমিনেল কেसेस কিছুমান দেখিবলৈ পাৰো কিছুমান ইজি ক্ৰিমিনেল কেसेसও হ'ব পাৰে বাট নট দ্যাট অফ মানে হাই ইম্পৰ্টেন্স ঠিক আছে সো চুৰি ডকাইটি ফৰ এক্সাম্পল হেনেকুৱা ধৰণৰ কেছত আমি সাবঅৰ্ডিনেট কেसेस কোৰ্টছ বোৰত কি দেখিবলৈ পাও এক্টিভিটিজ দেখিবলৈ তাৰে চৰ্চা দেখিবলৈ পাও হয়নে ঠিক আছে সো সাবঅৰ্ডিনেটৰ ওপৰত আহিব কি ডিস্ট্ৰিক্ট কোৰ্ট ঠিক আছে সাবঅৰ্ডিনেট কোৰ্ট
আহে একদম বটম পজিশনত আহে তাৰ ওপৰত আহিব আমাৰ ডিস্ট্ৰিক্ট কোৰ্ট ঠিক আছে সো এই ডিস্ট্ৰিক্টত আপোনালোকে চাব যে ডিলস উইথ অল দ্য কেसेस উইদিন দ্য ডিস্ট্ৰিক্ট ঠিক আছে প্ৰত্যেকখন ডিস্ট্ৰিক্টত ফৰ এক্সাম্পল ডিস্ট্ৰিক্ট কোৰ্ট পাতা হৈছে আৰু এই ডিস্ট্ৰিক্টৰ ভিতৰত যেনেকুৱা ধৰণৰ জুডিশিয়াল বা ক্ৰাইম এক্টিভিটি চলি আছে ডিস্ট্ৰিক্ট কোৰ্টৰ আন্ডাৰত ফাংচন হ'ব ঠিক আছে সো কনসিডাৰস appeals decision given by lower court so subordinate courts or পৰা কিছুমান courts কি district court এ কি লব পাৰে ঠিক আছে সো সাবঅৰ্ডিনেট কোৰ্টছ যোনবোৰ কেसेस পেন্ডিং আছে বা যোনবোৰ সাবঅৰ্ডিনেট কেसेस ফৰ এক্সাম্পল সাবঅৰ্ডিনেট কোৰ্টছৰ কেसेस যোনবোৰৰ ডিসিশনস দি দিয়া হৈছে ঠিক আছে হেইবোৰো আকৌ ডিস্ট্ৰিক্ট কোৰ্টত চ্যালেঞ্জ কৰিব পাৰে ঠিক আছে সো মানে কথাটো কি হৈছে তলত যিমান কোৰ্টছ আছে হেইবোৰে সদায় হায়াৰ কোৰ্টছত আপীল কৰিব পাৰে ঠিক আছে সো ডিস্ট্ৰিক্ট কোৰ্টৰ কথা গম পালে আপোনালোকে ডিস্ট্ৰিক্টৰ ভিতৰত ঠিক আছে ডিস্ট্ৰিক্টৰ ভিতৰত হোৱা গুটেইখিনি এক্টিভিটিজ ওকে বা ক্রাইমস ওকে অর সিভিল যোনবোৰ কেसेस হয় হেবোৰ কেसेसৰ শুনৱাইটো কোৰ্ট হয় ডিস্ট্ৰিক্ট কোৰ্টত হ'ব ঠিক আছে দেন ডিস্ট্ৰিক্ট কোৰ্টৰ ওপৰত আমাৰ আহে হাই কোৰ্ট ঠিক আছে সো হাই কোৰ্ট এখন ৰাজ্যৰ কাৰণে হাই কোৰ্ট বনাই দিয়ে কেতিয়াবা দুখন ৰাজ্যয়ও এটা পাৰ্টিকুলাৰ হাই কোৰ্ট শেয়াৰ কৰে ঠিক আছে সো হাই কোৰ্ট বুৰে अगेन ডিস্ট্ৰিক্ট কোৰ্ট নাইবা সাবঅৰ্ডিনেট কোৰ্টছৰ কি ডিসিশন লয় ঠিক আছে মানে ইয়াৰে যোনবোৰ কেसेस আছিলে হেবোৰো হাই কোৰ্টে কি কৰিব পাৰে মানে ষ্টাডি কৰিব পাৰে ঠিক আছে ষ্টাডি ইন দা সেন্স যে তাৰ ওপৰত ডিসিশনস দিব ঠিক আছে সো শুনিব ডিসকাস কৰিব ডিবেট এণ্ড ডেলিব্ৰেশনস ফৰ এক্সাম্পল ঠিক আছে তাৰ পিছত হাই কোৰ্টৰ জুৰিসডিকশনটো ষ্টেটৰ ভিতৰত হে ঠিক আছে যেনেকে ডিস্ট্ৰিক্ট কোৰ্টৰ যোনখিনি আমি হিয়া দেখিলো ডিস্ট্ৰিক্ট কোৰ্টৰ জুৰিসডিকশন কোড আছে ডিস্ট্ৰিক্ট কোৰ্টৰ জুৰিসডিকশন ইজ ষ্টিল দ্য ডিস্ট্ৰিক্ট হয়নে সিমিলাৰলি ষ্টেটৰ জুৰিসডিকশন হাই কোৰ্টৰ জুৰিসডিকশন কোলে থাকিব টুৱাৰ্ডছ দ্য ষ্টেট হয়নে নাই ষ্টেটলৈ থাকিব হয়নে নাই তাৰ লগতে সুপ্ৰিম কোৰ্টৰ কথা কোৱা হৈছে সুপ্ৰিম কোৰ্ট ইজ দ্য এপেক্স কোৰ্ট দ্য টপ মোষ্ট পজিশনত আছে আৰু এই যিমান সাবঅৰ্ডিনেট কোৰ্ট আছে ডিস্ট্ৰিক্ট কোৰ্ট আছে হাই কোৰ্ট আছে এইবোৰ কেसेसবোৰ আমি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টত আপীল কৰিব পাৰো ঠিক আছে in case you are not satisfied with any of the cases jar mane decisions dia hoise thik ase yate okay so jimankhini subordinate courts or pra cases ase they can still be appealed in the supreme court thik ase so supreme court or decision is the final decision okay so its decisions are binding on all court supreme court is kobo baki court gikhone manibo lagibo hoy na noy it can transfer judges of high court thik ase high court or judges bur itu high court or pra an high court ole transfer koribo pare ba supreme court ole in fact transfer kori anibo pare thik ase it can move cases from any court to itself mo already kolu subordinate court hole ba district court hole ba high court hole yate hoi thaka jonbur pending cases ase or ba already decided cases ase thik ase hebur ki supreme court e nijoloi transfer kori lobo pare where the supreme court will bear its ki boli koy decisions okay tar logote it can transfer cases from one high court to another thik ase eta high court or pra an high court oleke ki cases bor transfer koribo pare bujise apunaluke so this is the structure of judiciary in India ekdom lowest level ekdom bottom level ki ahibo amar subordinate courts bor ahibo family courts for example ঠিক আছে তাৰ ওপৰত আমাৰ ডিস্ট্ৰিক্ট কোৰ্ট আহে তাৰ ওপৰত হাই কোৰ্ট আহে আৰু তাৰ ওপৰত কি সুপ্ৰিম কোৰ্ট আহে ঠিক আছে ওকে ক্লিয়াৰ হৈছে ওকে ঠিক আছে সো এটো ক্লাস অলরেডি থাম্বনেইলত লিখি দিয়া হৈছে যে CTET পার্সপেক্টিভৰ পৰা কৰোৱা হৈছে ঠিক আছে সো CTETত আপোনালোকক ইমান ইন ডেপথ পলিটি নালাগে হয় এটো ইন্ডিয়ান পলিটি ক্লাস হয় আপোনালোকৰ বেলেগ কম্পিটিটিভ এক্সামস বুৰতো এইখিনি পোৰশন লাগে বাট মই ভাবু যে বাকি কম্পিটিটিভ এক্সামসৰ কাৰণে দিস ভিডিও মাইট নট বি এনাফ কিন্তু এইখিনি লাগিব মই বেসিক্স ক্লিয়াৰ কৰি আছো ঠিক আছে ইয়াৰ বাহিৰেও আমাৰ বহুত আৰ্টিকলস আছে ক্লজেস আছে হেবোৰো বেলেগ কম্পিটিটিভ এক্সামস বুৰত হুধে ঠিক আছে বাট CTET or social science portionত আমাক বেসিক্স খিনিয়ে হুধে ঠিক আছে সো হে পলিটিক্যাল লাইফ পোরশনৰে এটা পার্ট আছে জুডিশিয়ারি তাৰে অলপ ব্রিফ ডিসকাশন আমি কৰিবলে চেষ্টা কৰিছো ঠিক আছে ওকে ব্যাক টু দ্য ক্লাস সো সুপ্রিম যেটো জুডিশিয়ারি কথা কৈছে প্ৰথম কথা কৈছে যে সিঙ্গল integrated judicial system হয় নে গুটেখিনি কানেক্টেড হয় নে ইন্টিগ্ৰেটেড হয় হেতুকে মিন কৰিছে যে এটো ইন্টিগ্ৰেটেড সিস্টেম হয় নে আৰু সুপ্ৰিম কোৰ্ট কি টপ মোষ্ট পজিশনত আছে হেতুৱে কথা এই স্লাইডস গিটা কৈছে ঠিক আছে
Okay, now আমি role of the judiciary চাওঁ যে জুডিচিয়াৰীয়ে কেনেকুৱা ধৰণৰ functions ইণ্ডিয়াত কি কৰি আছে execute কৰি আছে ঠিক আছে Okay, so প্ৰথম কথা জুডিচিয়াৰী কিয় লাগে আমাক সো ইণ্ডিয়ান পাৰ্সপেক্টিভৰ পৰা আপোনালোকে যদি চাই কিহৰ কাৰণে লাগে জুডিচিয়াৰী ঠিক আছে প্ৰথম কথাটো এডমিনিষ্ট্ৰেশ্যন অফ জাস্টিস প্ৰভাইড কৰিবলৈ আমাক কি লাগিব জুডিচিয়াৰী এটা বডি লাগিব হয় নে নহয় হেতুৰ কাৰণে solely জুডিচিয়াৰীক as a কি বুলি কয় জাস্টিস বেয়াৰৰ or the justice provider হিচাপে কি কৰিছে judiciary কি কৰা হৈছে establish কৰা হৈছে as an organ ঠিক আছে আৰু judiciary কোনখিনি মানে who monitors the judiciary যদি question আহে ঠিক আছে question তেনেকে নাহে usually but judiciary তোমালোকে নিজে আপোনালোকে নিজে সুধিব পাৰে নিজকে যে judiciary in which line মানে কোনটো direction judiciary function কৰে so judiciary will function আমাৰ constitution খনৰ মতে ভাৰতৰ সংবিধানৰ মতে হয়নে so ভাৰতৰ সংবিধানৰ provisions খিনি judiciary কি কৰে hold কৰে ইয়াৰ আগতে এটা PYQ question আহিছিলে যে কি বুলি কয় constitution খনৰ related মানে who কি বুলি কয় constitution খন কোনে বুজাবলৈ চেষ্টা কৰা কোনটো organ হয় হেনেকুৱা এটা প্ৰশ্ন আহিছিলে ঠিক আছে so constitution খন constitution or matter যেতিয়া আহিব ঠিক আছে it will always be the judiciary ঠিক আছে so judiciary সদায় interpret কৰে ঠিক আছে so এই judiciary কথাটো আমি ক'বলৈ যদি যাও it is the interpreter of the constitution বুলি কও আমি এই টার্মটো exactly এই টার্মটোৱে ব্যৱহাৰ কৰিছিলে মোৰ মুখত ফুটা নাছিলে শব্দটো হৈছে interpreter okay interpreter of the constitution who is the interpreter of the constitution it is the judiciary okay supreme court বুলি ক'ব পাৰো আমি ঠিক আছে interpreter of the constitution ঠিক আছে clear hoise so prothom kotha to justice diar kotha function first function is administration of justice kiba dhoroner dispute hoise for example interstate dispute hol thik ase nai ba enekwa suppose nodir pani loi pelai dispute ketia ba rise hoy between two states thik ase so henekwa dhoroner issues for example supreme court address korile okay tar logote aru beleg dhoroner criminal cases hobo pare hoine jeneke ami nirbhaya case or kotha জানো কিমান বছৰ ধৰি চলিছে হয়নে but ultimately justice was served হয়নে নহয় so হেতু administration of justice ঠিক আছে the supreme court will কি হয় settle disputes হয়নে আৰু তাৰ লগতে it will apply the law which is specific to the case ঠিক আছে so law কাৰণে আমি বেলেগ যোনবোৰ আগতে Indian penal code আছিলে for example হয়নে so হে গুটেখিনি বস্তু applicable হয় within the judiciary right so এই এনেকুৱা ধৰণৰ disputes বোৰ কি হয় আমি functioning ৰূপত কি দেখিবলৈ পাও কোনে justice administer কৰি আছে it is being administered by the judiciary clear হৈছে তাৰ পিছত creation of a judge case law হ'ব পাৰে ঠিক আছে creation of a judge case law so in many cases the judges may not be able to or find it difficult to select the appropriate law for application in such cases the judge decide what the appropriate law is on the basis of their wisdom and common sense so ketia ba ki hoy appropriate law kisuman mention law ase hoy nei kisuman law ki boli koy মানে already written laws ase moi jeneke kolu je law porha ব্যক্তি সকলৰ বাবে অকল ভাৰতৰ সংবিধান নহয় তেখেত সকলে আৰু বেলেগ হেনেকুৱা ধৰণৰ মেনশন কৰা যেনেকৈ মই ইণ্ডিয়ান পেনেল কোডৰ কথা কলো ইণ্ডিয়ান পেনেল কোড দৰ যিমান কিতাপ আছে ঠিক আছে হেবোৰ ইহঁতে পঢ়ে these are basically laws ঠিক আছে so হে laws বোৰ তেখেত সকলে ষ্টাডি কৰে so কেতিয়াবা কি হয় কিছুমান কন্ডিশন কিছুমান lawsৰ ক্ষেত্ৰত এপ্লিকেবল হৈ নপৰে ঠিক আছে মানে laws বোৰ কেছটোৰ ওপৰত perfectly mane bisari pua nai example thik ase so in that situation the judges can work on their common senses as well because tekhet hokole experienced judges hoy hoy na no hoy definitely iman bosor tekhet hokole je experience korise hoy na nai so he experiences or basis ot ki koribo pare they can use their wisdom as well as the common sense to ki boli koy interpret the situation okay thik ase so in doing so the judges may build up a great body of judge made law so judge made law boli kobo pare or we call it the case law thik ase as per the doctrine of stare decisis the previous decisions of judges are generally regarded as binding
and binding on the later judges in similar cases. So etuk stare decisis buli koy apnaluke examot CTET examot is enekwa dhoroner shobdobur usually nukhudhe ami moi ako ebar koisu yate ami basics khini clear koribole chesta kori asu thik ase okay then third function 2 ki hoy guardian of the constitution thik ase guardian of the constitution mane ki hoy constitution khonok guard kore hoyne nai so prothom kolu moi interpreter hoy hoyne aru tar logote apnaluke sabo je SC acts as the guardian of the constitution thik ase in case kisuman ketiaba khetrot ki hoy central government aru tar logote state government thik ase or the legislatures or executives tekhetor majot ki hoy clashes hobo pare thik ase so enekwa khetrot ki hoy jetia legislature for example they are making a law thik ase which is not in compliance with the constitution mane bujise ne compliance mane ki enekwa dhornor eta law enekwa dhornor eta bill ba act pass korise parliament ot juntu amar সংবিধানত মানে বিৰোধিতা আহিছে বুজিছে নে সংবিধান খনক লৈ পেলাই মানে it is against the constitutional যেটো basic structure হয় so tar বিৰুদ্ধে আহিছে for example so in that case কি কৰিব পাৰে judiciary কি কৰিব পাৰে null বা void বুলি declare কৰিব পাৰে এই legislations বোৰ ঠিক আছে so এটুক আমি judicial review বুলি কও এই system টো আমি judicial review বুলি কও judicial review টো মনত ৰাখিব এটো বহুত কিমান সৰু ক্লাसेस বুৰৰ পৰা judicial review ৰ আইডিয়া টো আমাৰ social science কিতাপ বুৰত already introduce kori diye so judicial review to monot rakhibo jetia kisuman laws thik ase by executive order thik ase constitution or kisu hoinkhok clauses burok ki kore conflict kore thik ase nohole ba tak মানে তার এগেইনস্টে অপোজিট ডিরেকশনে যাবলে চেষ্টা কৰে তেনে হলে জুডিশিয়ারি দ্য সুপ্রিম কোর্ট ওকে এই কামটো সুপ্রিম কোর্টে কৰিব পাৰে নট দ্য আদার কোর্টস ঠিক আছে সো সুপ্রিম কোর্ট ক্যান ইউজ ইটস জুডিশিয়াল রিভিউ পাওয়ার্স ঠিক আছে ওকে দেন তার বাহিৰে প্রটেক্টর অফ দ্য ফান্ডামেন্টাল রাইটস যেতিয়া ফান্ডামেন্টাল রাইটসৰ আমি আগতে এটা ক্লাস কৰিছো তেতিয়া মই অলৰেডি কৈছো যে ফান্ডামেন্টাল রাইটস ইন দ্য সেন্স যে আপোনালোকৰ মৌলিক অধিকাৰ কোনবা দিনা যদি ভাইলেট হৈ আছে তাৰ কাৰণে আপুনি ৰিলিফ পাবলৈ ইউ ক্যান appeal it to the courts it can be high court it can be supreme court ঠিক আছে so supreme court or eta function aru eta for example okol supreme court boli nohoy the rest of the court the judiciary ঠিক আছে এই ন্যায় বিভাগে কি কৰিব আমাৰ বিচাৰ বিভাগে কি কৰিব আমাৰ যোনবোৰ মৌলিক অধিকাৰ আছে আমাৰ যিবোৰ ৰাইট আছে ঠিক আছে সেই ৰাইট বোৰ যাতে কোনো হয়নে even the government তেখেত সকলে যাতে সেই মৌলিক অধিকাৰবোৰ আমাৰ পৰা কি কৰিব নোৱাৰে লৈ যাব নোৱাৰে ভাঙিব নোৱাৰে সেই তেনেকুৱা ধৰণৰ situations jodi ahi pore the supreme court or the judiciary will provide us with ki relief thik ase aru he relief provide kore keneke by issuing writs thik ase ami writor kotha porhim thik ase writ ki hoy we will study thik ase kiba doubt ase iman khini loi yes Krishna Bharaliye koise supreme court is the interpreter of the constitution very right correct okay so tar bahire ami supervisory function eta saw supervisory function mane mo already kolu belek courts bure kenikwa dhoroner function kori ase hetu sabo supreme court e hoyne tar logote advisory functions ase sabo advisory function mane ki hoy advice die thik ase it advisory opinion on the constitutional question thik ase this is done in the absence of disputes and when the executive so desires so executive e ketiaba supreme court or judges burok approach koribo pare in cases jetia tekhet hokolok legal advisors lage ঠিক আছে legal advisors u thake hoine legal advisors or kotha hunise apunaloke legal advice duni die ঠিক আছে so when it comes to the government of India for example so government of India kunba dina jodi enekwa legal advices with relate to the mane constitutional provisions or questions related jodi ahi porehi ঠিক আছে so henekwa khetrot eta advisory function কি কৰে execute কৰে by the judiciary ঠিক আছে তাৰ লগতে administrative functions ও কিছুমান function কৰে ঠিক আছে non judicial functions হয় administrative functions বোৰ non judicial functions হয় ঠিক আছে so অকল judicial functions এ নহয় administrative functions ও তো আপোনালোকে দেখিব ঠিক আছে the court may grant যেনেকে certain licenses administer the estate or the property decrees of a person appoint receivers ঠিক আছে they administer marriages appoint guardians হয় না নাই এই যে marriages ৰ কথাটো আটাইতকে মানে easy আৰু মানে আমি দেখি থাকা example হয় হয়নে এখন যদি if someone wants to get married হয়নে নাই আমি অফিশিয়ালি এটা লিগালিও মানে
legally register কৰিব লাগিব হয় নে নাই সো এইবোৰ registration কোনে কৰে the registers যোনটো register কৰিব লাগে regarding marriage হেতু through the judiciary হয় নে নহয় সো এইবোৰ গুটে administrative functions হয় ঠিক আছে okay so apart from the judiciary function dispute resolution or বাহিৰেও আমি কি দেখিবলৈ পাও কিছুমান administrative functions ও কি কৰে the judiciary কি বুলি কয় functions okay তাৰ লগতে special role in the federation ঠিক আছে federal system in India's the judiciary also perform important task of settling disputes like center state relations হয় নে center আৰু state ৰ মাজত dispute আহিব পাৰে হয় নে মই অলৰেডি কলো center আৰু state ৰ মাজত dispute আহিব পাৰে for example কেনেকুৱা ধৰণৰ কথা suppose boundary suppose alter কৰিব লাগিলে এখন ৰাজ্যৰ so in that case কেতিয়াবা কি কৰে the state might also কি বুলি কয় disagree হয় নে নাই সো হেতুৰ ক্ষেত্ৰত কিছুমান legislative procedures আছে legislative procedures হলে আমি না যাও ঠিক আছে voting and all হেবোৰ হয় কিন্তু কেতিয়াবা কিবা ক্ষেত্ৰত center আৰু state okay এনেকুৱা বেলেগ matters or ওপৰত যদি center আৰু state ৰ মাজত dispute আহে হেবোৰ dispute resolution কোনে কৰে the judiciary resolves ঠিক আছে বুজিছে আৰু তাৰ লগতে judicial inquiries কিছুমান বহে ঠিক আছে to inquire into cases of errors or omission on part of the courts ঠিক আছে so judges are normally called to head commissions okay various commissions থাকে ঠিক আছে so commissions বুৰৰ কেতিয়াবা কি কৰে যোনবোৰ মানে head কৰে commission টো ঠিক আছে head মানে যোনে chair কৰে commission টো so commission chair কৰা যোনজন মানে head person হিচাপে choose কৰে most of the time they are usually retired judges হয় কেতিয়াবা বা কি বুলি কয় কিছুমান functioning judges এও কেতিয়াবা কৰে কেতিয়াবা but most of the time retired judges হয় of high courts আৰু কেতিয়াবা supreme court ৰো retired judges বুৰে এনেকুৱা কি কৰে not the CJI they I am talking about other judges okay CJI মানে গম পাইছে CJI মানে হৈছে Chief Justice of India ঠিক আছে highest position যেতিয়া আমি judgesৰ ক্ষেত্ৰত কবলে যাও highest position কোনে হোল্ড কৰে CJI হোল্ড কৰে ঠিক আছে CJI মানে কি Chief Justice of India ঠিক আছে ক্লিয়াৰ হৈছে ওকে মই লিখি দিছো Clear? Okay. ঠিক আছে তাৰপিছত আমি jurisdictionৰ কথা পাতিম ঠিক আছে সুপ্ৰিম কোৰ্টৰ কেনেকুৱা ধৰণৰ jurisdiction আছে for example চাওক so সুপ্ৰিম কোৰ্ট প্ৰথম কথা আমি চালো judiciary apex court হয় আৰু judiciary different levels কি কৰে different levels of supervisor আৰু monitor কৰে সুপ্ৰিম কোৰ্টে হয় নে নহয় so সুপ্ৰিম কোৰ্টৰ এতিয়া কেনেকুৱা ধৰণৰ jurisdiction আছে ঠিক আছে এই jurisdiction মানে গম পাইছে jurisdiction শব্দটো মানে কি হয় মানে এৰিয়া ঠিক আছে কোনখিনি এৰিয়াজত will the judiciary function for example ঠিক আছে so jurisdiction মানে কোনখিনি এৰিয়াজৰ ভিতৰত কোনখিনি লিমিটেশনছৰ ভিতৰত সুপ্ৰিম কোৰ্টে ফাংচন কৰিব হেতু ডিটাৰমাইন কৰে ঠিক আছে so within the limitations of the constitution বুলি কৈছে চাব limitation আছে constitution এ যোনখিনি কথা কৈছে অকল হেখিনি কৰিব পাৰে সুপ্ৰিম কোৰ্টে তাৰ বাহিৰত গৈ পেলাই সুপ্ৰিম কোৰ্টে constitution খন কি মানে constitutional provisions বুৰ deny কৰিব নোৱাৰে ঠিক আছে so functions and responsibilities are supreme court are defined by the constitution mention কৰা হৈছে already ঠিক আছে so আমি quickly চাও যে কেনেকুৱা ধৰণৰ okay কেনেকুৱা ধৰণৰ jurisdiction আছে ঠিক আছে so jurisdiction খিনি আপোনালোকে চাওক যে original appellate advisory আৰু writ jurisdiction কি পৰে supreme courtৰ jurisdictionৰ ভিতৰত পৰেহি ঠিক আছে so প্ৰথমটো original jurisdiction কি হয় original jurisdiction মানে হয় union আৰু stateৰ মাজত কেনেবাকে কিবা যদি disputes আছে ঠিক আছে those disputes are settled via the original jurisdiction so কোনটো jurisdictionৰ underত union আৰু stateৰ মাজত থাকা conflicts বোৰ resolve কৰিব পাৰিব Supreme Court it will be by means of its original jurisdiction ঠিক আছে তাৰ লগতে আমি appellate jurisdictionৰ কথা চাও ঠিক আছে appellate শব্দটো চাব appellate শব্দটো কৰ পৰা আহিছে it has come from the word appeal ঠিক আছে এই যে appeal কৰা বুলি আমি কো হেতুৱে appellate jurisdiction wordটো তাৰ পৰাই আহিছে ঠিক আছে so lower courts বুৰৰ যোনবোৰ কেसेছ চলি আছে civil বা criminal হল বা constitutional cases হল ঠিক আছে এই কেছবোৰ ঠিক আছে lower courtsৰ পৰা লৈ গৈ পেলাই supreme court appeal কৰিব পাৰি ঠিক আছে so হেতুৱে হৈছে appellate jurisdiction যদি যোনে ফাইল কৰিছে এইবোৰ কেसेছ if they are not satisfied তেনে হলে lower courtsৰ পৰা supreme courtলৈ তেখেত সকলে কি কৰিব পাৰে they can ask
মানে বেসিক্যালি appeal to the Supreme Court ঠিক আছে সো এই কারণে এটো appellate jurisdiction বুলি কয় ঠিক আছে তাৰ লগতে advisory jurisdictionৰ আন্ডাৰত কি হয় প্ৰেসিডেন্টক এডভাইস কৰে চাব See, এতিয়া প্ৰেসিডেন্টৰ ৰোলটো আমি যদি চাও প্ৰেসিডেন্ট will fall under the executive organ হয় না নহয় সো এক্সিকিউটিভ অর্গান এতিয়া প্ৰেসিডেন্টে তেখেতে নিজৰ মতে ফাংশন নকৰে he or she will always work on advises ঠিক আছে সো যেনেকে প্ৰেসিডেন্টে কাউন্সিল অফ মিনিষ্টাৰ্ছৰ এডভাইজত বেলেগ কাম কৰে ঠিক আছে কোনবোৰ বিল সাইন কৰিব লাগে কোনবোৰ না লাগে ফৰ এক্সাম্পল আৰু বেলেগ ডিপ্লোমেটিক কন্ডিশনস হ'ব পাৰে she will function only on the advice of the Council of Ministers. So, President-ok এই Supreme Court-or দ্বাৰা কি কৰে public matters-ot ঠিক আছে matters which are important in terms of law আৰু public importance-or যোনবোৰ matters হয় সেইবোৰৰ ক্ষেত্ৰত President-ok কি কৰে advise কৰিব পাৰে Supreme Court okay Supreme Court মানে it will include a bench of judges including the CJI ঠিক আছে তাৰ লগতে আৰু এটা writ jurisdiction বুলি কৈছে মই already fundamental rights-or class যদি কৰিছিলো আপোনালোকে attend কৰিছে নে নাই যদি কৰা নাই সেই ভিডিওটো নিশ্চয় চাব ঠিক আছে Okay, hey video to নিশ্চয় চাব ঠিক আছে Okay, so writ jurisdiction or under আমাৰ habeas corpus আহে mandamus আহে prohibition certiorari আৰু quo warranto ঠিক আছে পাঁচটা writ which are mentioned in the constitution আৰু সেই writ jurisdiction or through ৰে কি বুলি কয় supreme court কি কৰিব পাৰে they can issue writs ঠিক আছে বুজিছে সো বেলেগ কন্ডিশনস আছিলে certiorari আছিলে quo warranto আছিলে habeas corpus for example physically present থাকিবলে as a মানে যোনজন ব্যক্তিৰ কেস suppose trialত চলি আছে তেখেতক physically present হ'বলে যেতিয়া মানে writ issue কৰে that writ is known as the habeas corpus writ ঠিক আছে সো তেনেকুৱা ধৰণৰ পাঁচটা writ দিয়া আছে নাম ওয়াইজ আপোনালোকে চাব আৰু যদি মোৰ আগৰ ভিডিওটো চোৱা নাই লাইভ লেসনত যেতিয়া ফান্ডামেন্টাল ৰাইট কৰাইছিলো বহুত ক্লিয়াৰলি তাতে গোটেইখিনি বস্তু ডিসকাস কৰিছিলো ঠিক আছে যদি আৰ্টিকল 32 ডিসকাস কৰিছিলো আমি তেতিয়া আমি এইখিনি কথা ডিসকাস কৰিছিলো ঠিক আছে সো জুৰিসডিকশন খিনি মনত ৰাখিব আপোনালোকে হৈছে ক্লিয়াৰ হৈছে ঠিক আছে Okay, so original jurisdiction or kotha ebar sailo original jurisdiction prothom koise thik ase original jurisdiction ki asile so original jurisdiction ot ki hoy je cases were directly considered by the Supreme Court without going to the lower court before that okay so cases bur ki hoy directly Supreme Court or under ahibo pare ketiaba ki hoy minor cases bur prothome lower courts establish kore tar pisot upor case bur appellate jurisdiction or through appeal hoi thakibo pari thik ase but original jurisdiction or under directly consider hoy without মানে lower courts বুৰে consider কৰাৰ নকৰা কয়ু মানে basically ঠিক আছে lower court বুৰে condition মানে accept নকৰিলেও হে directly original jurisdiction or under ত কিছুমান condition কি হয় applicable হয় ঠিক আছে which can be considered by the Supreme Court ঠিক আছে so এই Supreme Court or original jurisdiction federal matters ত দেখিব আপোনালোকে federal মানে কি center state relations or যিমান matters আছে ঠিক আছে so federal matters ত দেখিব হয় না নহয় federal matters ত দেখিব which include the center state relations হয় না center state relations or ক্ষেত্ৰটো দেখিব ঠিক আছে সো তাৰ লগতে ফেডাৰেল কান্ট্ৰিৰ আমাৰ লিগ্যাল ডিসপিউটস বোৰ এৰাইজ হোৱা একদম 100% এৰাইজ হ'বই কাৰণ ইয়াতে ষ্টেট আৰু সেন্টাৰ দুটা গভৰ্নমেন্ট আছে হয় না নাই সো ইন দ্যাট কেস কি কৰিব পাৰে সুপ্ৰিম কোৰ্টে কি কৰিব পাৰে they can provide with problem resolution okay dispute resolution বুলি আমি শব্দটো ব্যৱহাৰ কৰো ঠিক আছে ক্লিয়াৰ হৈছে Yes, Pallavi Kalitai koise Article 32 heart and soul of the Constitution. Kune koisile heart and soul of the Constitution buli. Kune koisile etu kotha discuss korisilu nai. আপোনালোকে জানে যদি কমেন্ট কৰা কোনে কৈছিলে Article 32 is the heart and soul of the Constitution of the Indian Constitution. আপোনালোকে জানে যদি কমেন্ট কৰক ঠিক আছে ওকে সো আমি ব্যাক কন্টিনিউ কৰো ঠিক আছে সো সুপ্ৰিম কোৰ্টৰ অৰিজিনেল জুৰিসডিকশন টু মেইনলি ফেডাৰেল মেটাৰছত কি হয় solely federal matters of Supreme Court he decide koribo thik ase so Supreme Court does not settle disputes but interprets the power of the union tar logote interpret kori die aru area of function and captivity for the union aru state ki kore mention kori die thik ase bujise aru ei gutei khini interpretation car compliance ot hoy
কাৰ মানে in the line of what ঠিক আছে in the line of the constitution of India ঠিক আছে so প্ৰত্যেকখিনি বস্তু ঠিক আছে interpretation কিহৰ লগত হ'ব the interpretation will be in the line with the constitution of India ঠিক আছে clear হৈছে okay তাৰ লগতে আমাক writ jurisdictionৰ কথা ক'লে হয়নে আমাক কি ক'লে writ jurisdictionৰ কথা ক'লে so আমি writ jurisdictionত কি দেখিলো writ jurisdictionত আমাৰ habeas corpus আহে হয়নে তাৰ লগতে কি আহিব mandamus আহিব তাৰ লগতে আমাৰ আহিব prohibition to r হৈ গল হয়নে prohibition তাৰ পিছত আহিব আমাৰ certiorari এই গুটেখিনি বস্তু আমি ফান্ডামেন্টাল ৰাইটছৰ ক্লাছত কৰিছো মই ব্ৰিফলি লিখি দিছো এই কাৰণে ঠিক আছে certiorari আহিব আৰু লাষ্টৰটো আমাক কি বুলি কয় quo warranto বুলি কয় ঠিক আছে quo warranto সো গুটেকিটাৰ বেলেগ বেলেগ মিনিং আছে মই অলৰেডি ডিসকাস কৰিছো সো আজি এখিনি ডিসকাশন আমি না যাও এখিনি ডিসকাশনলে ঠিক আছে ওকে ওকে আনসারটো পল্লবে দিছিলে মই পল্লবী বুলি কলো নহয় জানো ওকে সৰি পল্লব তাৰ লগতে ওকে কৃষ্ণা ভৰালিয়ে আনসারটো দিছে যে আনসারটো হার্ট এন্ড সোল অফ দ্য কনস্টিটিউশন ডক্টর বি আর আম্বেদকাৰে কৈছিল অ্যাবসলিউটলি কারেক্ট ঠিক আছে ওকে ঠিক আছে okay so এই গিটা আমাৰ হয় কি writs which are mentioned in the constitution ঠিক আছে so writs গিটা আপোনালোকে মনত ৰাখিব এটো writ jurisdictionৰ আন্ডাৰতে কি কৰে সুপ্ৰিম কোৰ্টে writs ইস্যু কৰে ঠিক আছে so writs বোৰ বেলেগ একো নহয় these are special orders in the form of writs ঠিক আছে so the high court can also issue writs but the person whose rights are violated have the choice of either approaching the high court or the supreme court directly ঠিক আছে supreme court কো directly approach কৰিব পাৰে already মই কলো ঠিক আছে through such writs the courts can give orders to the executive কো order কৰিব পাৰে to act or not to act in a particular way ঠিক আছে so either one কৰিব পাৰে হয়নে যে এনেকে act কৰিব লাগে নাইবা এনেকেও ক'ব পাৰে যে আপোনালোকে নিজৰ jurisdictionৰ বাহিৰত যে কাম কৰি আছে stop doing that so executive administration any part of the government or the state that কি কৰিব পাৰে supreme court মানে দিহা দিব পাৰাটো যেটো কও আমি হেতু through the various writs কৰে এইবোৰ functions ঠিক আছে so পাঁচটা writ পুৰা সিকোয়েন্সত মই লিখি দিছো আপোনালোকে লিখি লওক আপোনালোকৰ নোটত ঠিক আছে তাৰ লগতে মনত কৰি লব ৰিট গিটা ঠিক আছে ক্লিয়াৰ হৈছে তাৰ লগতে মই এপিলেট জুৰিসডিকশনৰ কথা অলমান আগতে কলো এপিলেট জুৰিসডিকশন কি আছিল সুপ্ৰিম কোৰ্টৰ যেটো এপিলেট জুৰিসডিকশন আমি চাই আছো হয়নে সো সুপ্ৰিম কোৰ্ট টু প্ৰথম কথা পারসন মানে এজন ব্যক্তি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টক কি কিছুমান কেসেছত কি ডাইৰেক্টলি এপ্ৰোচ কৰিব পাৰে হয়নে however the high court must certify that the case is fit for appeal that is to say that involves a serious matter to interpretation of law or constitution in addition criminal cases or ক্ষেত্ৰটো যদি আমি চাও যে court has sentenced a person to that then appeal can be made to the high court or the supreme court ঠিক আছে so appellate শব্দটো কৰ পৰা আমাৰ appeal শব্দটোৰ পৰা আহিছে নহয় জানো মই কলো অলৰেডি appeal wordটোৰ পৰা আহিছে হয়নে নাই so appeal wordটোৰ পৰা আহিছে so ইয়াতে constitutionৰ লগত ঠিক আছে constitution আৰু তাৰ interpretationৰ লগত কিবা conditions related আছে নেকি that thing will also matter হয়নে নাই আৰু criminal casesৰ ক্ষেত্ৰটো ঠিক আছে যদি এজন ব্যক্তি তেখেতক যদি death sentence দিয়া হৈছে death sentence মানে মৃত্যুদণ্ড ঠিক আছে যদি মৃত্যুদণ্ড দিয়া হৈছে in that condition also ঠিক আছে সেই ব্যক্তিজনেও সেই হাই কোৰ্টৰ পৰা কেছটো কি সুপ্ৰিম কোৰ্টলে appeal কৰিব পাৰে ঠিক আছে so appeal can be made either to the Supreme Court or the High Court ঠিক আছে so of course the Supreme Court holds the power to decide whether to admit appeals okay so Supreme Court allow কৰিব পাৰে আৰু কেতিয়াবা সেই appeal বোৰ কি reject to কৰিব পাৰে ঠিক আছে এই appeals can be either accepted or it can be denied ঠিক আছে appeals can be either accepted or they can be denied clear হৈছে okay so appellate jurisdiction মানে কি Supreme Court will reconsider the cases
ঠিক আছে appellate jurisdiction মানে তলৰ যোনবোৰ cases আছিলে the courts of the the cases of the subordinate courts for example so hey cases বোৰ কি reconsider কৰিব কাৰণ তাৰে decision already subordinate courts এ দি দিছে but supreme court এ কি কৰিব they will reconsider the cases okay so if the court thinks that the law or the constitution has different meaning from what the lower courts understood then supreme court will change the ruling so lower courts are ruling change কৰা তাতে amendments আনা কাৰ কাৰণে possible Supreme Court or karne but everything should be in line according to the constitution hoine so bharator সংবিধান খনৰ মতে hoine কি কৰিব Supreme Court এ actions লব decisions লব appellate jurisdiction or under কি কৰিব function কৰিব ঠিক আছে clear হৈছে So high courts are appellate jurisdiction ase thik ase over the decisions given by the courts below them so high court or under jiman district courts ase ba subordinate court ase hebur pora cases lua to possible hoy in terms of high court aru high court e decision decision dia jonbur cases ase hebur ako review koribo pare ba reconsider koribo pare supreme court e thik ase so hey bottom up structure to monot rakhibo apnaloge bottom up structure to monot rakhar loge loge gom pai jabo hoy na nai Okay. ঠিক আছে so advisory jurisdiction টোৰ কথা মই কৈছিলো হয়নে so supreme court এ কি advisory jurisdiction or under কি হয় any matter ঠিক আছে public importance related matter হল হেবোৰত কি কৰে যে supreme court এ advice দিব পাৰে ঠিক আছে any of the organs for example executive hol legislature hol যদি কিছুমান cases আহে related to public importance mainly the executive body consisting of the president ঠিক আছে so এই public importance or matters বুৰত কি supreme court ৰ পৰা কি লব পাৰে advice লব পাৰে that is the advisory jurisdiction however the supreme court is not bound to give advice on such matters and president is not bound to accept such an advice not bound again not bound শব্দটো আপোনালোকে polity পঢ়িলে প্ৰিয় মানে প্ৰায় ভাগে দেখিব শব্দটো ঠিক আছে not bound ঠিক আছে not bound বুলি কো নাইবা আমি হে বাইন্ডিং ওয়ার্ড টুৰ শব্দই কৈছো নন বাইন্ডিং বা not bound ঠিক আছে সো কম্পালসৰি নহয় মানে বুজিছে সো যেতিয়া সুপ্ৰিম কোৰ্টক এপ্ৰোচ কৰিব যে মোক এটা লিগ্যাল এডভাইস দিয়া সুপ্ৰিম কোৰ্টৰ কাৰণে ম্যান্ডেটৰি নহয় যে they will have to give an advice আৰু প্ৰেসিডেন্টক যোনটো এডভাইস লিগ্যালি দিছে সুপ্ৰিম কোৰ্টে ফৰ এক্সাম্পল হেতু প্ৰেসিডেন্টৰ কাৰণে কম্পালসৰি নহয় এপ্লাই কৰা ঠিক আছে সো এই বস্তুখিনি both wise কি কম্পালসৰি নহয় মানে কি it is non binding ঠিক আছে not bound মানে আমি non binding বুলিও ক'ব পাৰো হে ওয়ার্ডটো ঠিক আছে আমি non binding বুলিও ক'ব পাৰো ক্লিয়াৰ হৈছে so this is the কি বুলি কয় advisory jurisdiction so what is the utility of the advisory powers of the supreme court যদি দুটাৰ ওপৰত যদি মানে বাইন্ডিং এ নহয় if it is non binding তেনে হলে কিহৰ কাৰণে ইম্পৰ্টেন্স টু কি হয় so প্ৰথম কথা চাও ইয়াতে দুটা ইম্পৰ্টেন্স আছে যে it allows the government to seek legal opinion on matters before taking action so legal matters বোৰত কি opinion লব পাৰে action লোৱাৰ আগত হয়নে so কামটো হৈ গল suppose কামটো হৈ গলে কি হল কিবা যদি বেয়া কৰিলে who will take the risk হয়নে নহয় so legal advice লবলে supreme court approach কৰিব পাৰে আৰু second কথা কৈছে in the light of the advice of the supreme court the government can make suitable changes in its actions or legislations যোনবোৰ legislations bills বা acts বনাইছে ঠিক আছে in the legislature হেবোৰত কি changes আনিব পাৰে with the advice of the supreme court ঠিক আছে clear হৈছে So ekhinitu ami dekhilu already powers of the supreme court tar bahireo amar ketaman aru powers ase very simple powers thik ase so prothom to judicial review er kotha moi kolu judicial review apnaloke monot rakhibo very important thik ase so supreme court e ki koribo pare examine the constitutionality of legislative enactments legislative enactment mane is a bills form kore bill formulate kore tar pisot he bill bur acts bone hoy na noy so heburor constitutionality check kore je he bills bur if they are aligned with the constitutional provisions হয় না নহয় যদি নহয় তেনে হলে গভর্নমেন্টে হে বিল বা লেজিসলেশন বোৰ null and void হিচাপে কি কৰিব পাৰে ডিক্লেয়ার কৰি দিব পাৰে ঠিক আছে ওকে তাৰ লগতে যদি if they are found violative of the constitution of legal terms or ultra vires বুলি কয় ঠিক আছে মই অলৰেডি কলো null and void বুলি ডিসাইড কৰি দিব পাৰে which is invalid ঠিক আছে তাৰ লগতে supreme court in exercise of jurisdiction under article 142 may pass such decree or make such order which is necessary to complete
justice in any cause and matter pending before it. So article 52 under article 142 under তেখেত সকলে কি এই cases বোৰ jurisdiction কি কৰিব পাৰে article 42 under it can function exercise its jurisdiction যিহৰ কাৰণে যোনবোৰ incomplete functions আছে আৰু যিহৰ কাৰণে delay injustice হৈ আছে হেবোৰ নিজে আনি পেলাই ঠিক আছে নিজৰ হাতত আনি পেলাই কি actions বা decisions দিব পাৰে ঠিক আছে ক্লিয়াৰ হৈছে তাৰ লগতে Supreme Court directly transfer koribo pare any civil cases criminal case নহলেও civil আৰু criminal both ঠিক আছে so civil usually teneke নিজলে transfer কৰি নলয় it only যদি practically চাব যাও criminal cases or ক্ষেত্ৰত এনেকুৱা transfer দেখিবলৈ পোৱা যায় ঠিক আছে so এই এনেকুৱা ধৰণৰ civil criminal cases বোৰ কি state high court পৰা এখন state high court পৰা another high court এখনলৈ পঠিয়াব পাৰে নাইবা এখন state high court পৰা কি নিজলৈও কৰিব transfer কৰিব পাৰে ঠিক আছে নহলে subordinate courts বোৰৰ পৰা state high court বোৰলৈকেও transfer কৰিব পাৰে মানে কি one high court to another one high court বা বেলেগ যোনবোৰ subordinate court to the direct মানে to Supreme Court directly or যোনবোৰ subordinate court আছে যেনেকৈ district court subordinate court or যোনবোৰ functions আছে ঠিক আছে decisions আছে হেবোৰো বেলেগ এটা high court লৈ transfer কৰিব পাৰে ঠিক আছে so এইখিনি আছিল আমাৰ other functions so very basic class কৰিছো আমি আজি Supreme Courtৰ function খিনি jurisdiction খিনি লগতে powers খিনি আমি চালো আজি আৰু মেইন কথা structure টো মনত ৰাখিব আৰু ইয়াৰ jurisdiction গিটা আপোনালোকে ভালদৰে চাই লব বহুত বেছি detailed question in depth question নুখুধে কিন্তু যোনখিনি খুধে অলপ important questions এ খুধে আপোনালোকে common sense এৰে পাৰিব এইখিনি উত্তৰ দিব কিন্তু তাৰ কাৰণে আমাৰ basic টো clear হ'ব লাগিব সেই কাৰণে main motive আছিল আজিৰ ক্লাছটো লোৱা ঠিক আছে সো আপোনালোকে কক কিবা questions আছে যদি খুধিব পাৰে নাইবা কিবা ডাউট আছে যদিও আপোনালোকে ক'ব পাৰে ঠিক আছে সো কিবা আছে নেকি ডাউট Okay ঠিক আছে হ'ব ঠিক আছে তেনেহলে আজিৰ ক্লাছটো সামৰো ডাউট নাই বুলি দিয়া হৈছে অলৰেডি কমেন্টছত সো আশা কৰিছো আপোনালোকে বুজিলে ক্লাছটো very basic ক্লাছ আছিল একো ইমান ডিটেইলত ফ্যাকচুয়াল ইয়াতে টাৰ্মছ একো বিশেষ নাই সো আপোনালোকে যিমানখিনি কৰিলো ঠিক আছে ফান্ডামেন্টাল ৰাইটস আৰু জুডিশিয়াৰি অলমান মিলাই মিলি পঢ়িবলৈ চেষ্টা কৰিব ঠিক আছে ফান্ডামেন্টাল ৰাইটসটো আৰু বেছি ইম্পৰ্টেন্ট হয় তাৰপা কোৱেশ্চন ৰিপিটেডলি সিটেটত আহি আছে ইমান দিনে হয়নে তাৰ লগতে আমাৰ ইয়াৰে জুডিশিয়াৰি প্ৰশ্নবোৰো কি ৰিপিটেডলি কেতিয়াবা আহে বাট they are mostly commonsensical question common sense use কৰি আপোনালোকে solve কৰিব পাৰে but তাৰ কাৰণে structure আৰু jurisdiction খিনি ভালদৰে আপোনালোকে জানিব লাগিব হয়নে নাই okay হয়নে ঠিক আছে okay so আজিৰ ক্লাছটো সামৰো have a nice day ahead আৰু আশা কৰিছো next live classত আকৌ লগ পাম এনেকে okay ঠিক আছে thank you so much তেনেহলে আজি